অলিম্পিকৰ পৰা আহিছে ভাল খবৰ। নমস্কাৰ, এতিয়া বাতৰিলৈ আপোনালোকক স্বাগতম। ষ্টুডিঅ'ত মই প্ৰাঞ্জল। পেৰিছ অলিম্পিকত লাভলীনা বৰগোহাঁয়ে অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হৈছে। ৰাউণ্ড অফ ছিক্সটিনৰ প্ৰথমখন খেলত জয়ী হৈছে অসম কন্যা। লাভলীনাৰ হাতত পৰাস্ত হ'ল নৰৱেৰ সুনিফা হফষ্টেড। ৰেফাৰীৰ সৰ্বসন্মত সিদ্ধান্তত জয়ী হ'ল লাভলীনা বৰগোহাঁই। মহিলাৰ 75 কেজি শাখাত জয়ী হ'ল লাভলীনা বৰগোহাঁই। টকিঅ' অলিম্পিকৰ ব্ৰঞ্জৰ পদক বিজয়ী লাভলীনাই বিগত বৰ্ষত IBA মহিলা বিশ্ব চেম্পিয়ন হৈছিল। কোৱাৰ্টাৰ ফাইনেলত লাভলীনা দুবাৰৰ অলিম্পিকৰ পদক বিজয়ী চীনৰ লি কুইনৰ মুখামুখি হোৱাৰ সম্ভাৱনা আছে। আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা বৰ্তমান লাভলীনাৰ গোলাঘাটৰ বাসগৃহত উপস্থিত আছে। নীলোৎপল, এটা ভাল খবৰ, এতিয়াও অৱশ্যে বহুকেইখন খেল বাকী আছে। এতিয়া কোৱাৰ্টাৰ ফাইনেলত লাভলীনাই চীনৰ খেলুৱৈৰ বিৰুদ্ধে খেলিব আৰু এনেধৰণৰ উন্নত প্ৰদৰ্শন সকলোৱে আশা কৰিছে। কি কয় তেওঁৰ ঘৰৰ লোকসকলে? নিশ্চয় নিশ্চয়, তেওঁৰ পিতৃয়ে ইতিমধ্যে আমাৰ ওচৰত মন্তব্য প্ৰকাশ কৰিছে আৰু আমি পুনৰ তেওঁৰ পিতৃৰ ওচৰত যাবলৈ চেষ্টা কৰিম। মাতৃ যথেষ্ট অসুস্থ হৈ আছে, কিন্তু মাতৃয়ে কোনো মন্তব্য প্ৰকাশ কৰিব বিচৰা নাই, কিন্তু আমি পুনৰ পিতৃৰ ওচৰলৈ গৈছোঁ। ভালকৈ খেলিবি, তই যিখিনি জান, যিমানখিনি শিকিছ, সেইখিনি 100% দিবি আৰু ফলাফলটো নিৰ্ভৰ নকৰি, ফলাফল ভাল খেলিবি, নিশ্চয় ভাল ৰিজাল্ট পাবি। আৰু এটা কথা আপোনাৰ পৰা জানিব বিচাৰিছোঁ, ইয়াৰ পৰৱৰ্তী খেল যিখন হ'ব, খেলখনৰ যিগৰাকী প্ৰতিদ্বন্দ্বী, সেই প্ৰতিদ্বন্দ্বীৰ সম্পৰ্ক আপোনালোকৰ লগত কিবা তেখেতে আলোচনা কৰিছে? নাই নাই নাই, তেনেধৰণে একো আলোচনা কৰা নাই, কিন্তু আমিহে এনেই কোনোবা ধৰক এতিয়া আমাৰ ইয়াৰ প্ৰশিক্ষক প্ৰশান্ত দাস হওক বা আমি তেনেকুৱা কিছুমান মোৰ বন্ধুৰ লগত তেনেকৈ আলোচনা কৰোঁতে গম পাইছোঁ যে যিগৰাকী পৰৱৰ্তী প্ৰতিদ্বন্দ্বী হ'ব তেওঁ যথেষ্ট শক্তিশালী আৰু সেইটোৱে কথাটো, প্ৰত্যাহ্বানটো আছেই আৰু প্ৰত্যাহ্বানটো নেওচি যাবই লাগিব, সেইটোৱে মই ভাবোঁ। আৰু সেইখিনি যদি আগবাঢ়ি যাব পাৰে সেইজনেই আৰু জয়ী হোৱাটো নিশ্চয় সেইটোৱেই হ'ব। হয়, আচলতে আমি সকলোৱে স্বৰ্ণ আশা কৰিছোঁ লাভলীনাৰ পৰা, গ'ল্ড মেডেল আশা কৰিছোঁ আৰু সেয়া এইবাৰ সম্ভৱ হ'ব বুলি আমি সকলোৱে আশাবাদী। তাৰ লগতে আমি দুটামান বেলেগ ধৰণৰ কথা জানিব বিচাৰিছোঁ। আচলতে এটা কথা, তেওঁ যিখিনি খাদ্যাভ্যাস, সেই খাদ্যাভ্যাসৰ সম্পৰ্কতো কিছু কথা মানে প্ৰকাশ পাইছে, তেওঁ শাওণ মাহ নিৰামিষ খাইছে, তেনেকুৱা ধৰণৰ কথা। আচলতে খাদ্যাভ্যাস বুলি নহয়, তাই আৰু সেইবিলাক যিখিনি তাইৰ ধাৰ্মিকতাখিনি আছেই, তাই অলপ ধৰ্মীয় ৰীতি নীতিখিনি অলপ মানি চলে। এতিয়া নহয় সেইটো, তাই আজি কেইবাবছৰো হ'ল মানে অলিম্পিকৰ পাছৰ পৰাই তাই সেইখিনি মানি চলে আৰু সোমবাৰ মঙলবাৰ এনেধৰণে ব্ৰতো ৰাখে। আৰু বিশেষকৈ শাওণ মাহটো এটা পবিত্ৰ মাহ আৰু এই মাহত প্ৰাঞ্জল, আমি এটা দিশ সেইখিনি দেখুৱাব বিচাৰিম যে মাতৃ কিন্তু যথেষ্ট অসুস্থ হৈ আছে, যিহেতু তেওঁ আজি দুদিনো হোৱা নাই চিকিৎসালয়ৰ পৰা অহা, তেওঁৰ ঘৰৰ ওচৰ চুবুৰীয়াও আছে। মই এবাৰ আপোনাৰ পৰা যেনিবা চেষ্টা কৰিম, মাতৃ আছে, যথেষ্ট অসুস্থ হৈছে তেওঁ ক'ব বিচৰা নাই, মই দেখুৱাইছোঁ, কাৰণ আজি চিকিৎসালয়ৰ পৰা অহা, বেছিদিন অহা হোৱা নাই। কিন্তু মই এটা কথা কৈছোঁ, তেওঁৰ মাতৃয়ে যিহেতু মন্তব্য প্ৰকাশ কৰিব বিচৰা নাই, তথাপিও কিন্তু এইগৰাকী মাতৃৰ কন্যাই আজি সমগ্ৰ দেশক আজি গৌৰৱান্বিত কৰিছে, সমগ্ৰ ৰাজ্যখনক গৌৰৱান্বিত কৰিছে। আৰু মাতৃৰ অসুখৰ মাজতো লাভলীনাই কিন্তু ভাল খেলিছে, লাভলীনাই মাতৃৰ অসুখৰ খবৰো লৈ আছে। মোৰ ওচৰ চুবুৰীয়া আছে, মাতৃ যথেষ্ট অসুস্থ হৈ আছে, তথাপি তেওঁ কথা ক'বলৈ কিছু অসুবিধা পাইছে, হয় মাতৃৰ অসুখ, ঘৰত সমস্যা, তাৰ মাজত কিন্তু লাভলীনাই আজি প্ৰি কোৱাৰ্টাৰত কিন্তু কোনো ধৰণৰ তেনেকুৱা ভাৱ পৰিলক্ষিত নহ'ল, অনায়াসে কিন্তু হৰুৱালে। কি কয়? এয়া হৈছে লাভলীনা এগৰাকী যোগ্য মাতৃ, আদৰ্শৱান মাতৃ, এজন আদৰ্শৱান পিতৃ মাতৃ হিচাপে যি কৰ্ম কৰি গৈছিলে তাৰ ফল আজি পাইছে লাভলীনাৰ মাক দেউতাকে। সেইকাৰণে আচলতে আজি গোটেই বিশ্বতে তেওঁ জিলিকিবলৈ সক্ষম হৈছে আৰু যি কষ্ট কৰি পেলাই তেওঁক আচলতে আগবঢ়াই লৈ গ'ল, সেই কষ্টৰ আজি ফল পিতৃ মাতৃয়ে তথা আমি ভাৰতবৰ্ষই পাবৰ কাৰণে সক্ষম হৈছোঁ। আপোনাৰ আজি লাভলীনা শেষবাৰৰ কাৰণে ঘৰলৈ কেতিয়া আহিছিলে? ইয়াত আচলতে টকিঅ' অলিম্পিকৰ পিছতে এবাৰ আহিছিলে, এবাৰ আহিছে, তাৰপিছত অহা নাই আৰু, তেওঁ অনুশীলনত ব্যস্ত হৈ আছে, অহা নাই। মই দেখুৱাইছোঁ তেওঁৰ মাতৃ যি বৰ্তমান চিকিৎসালয়ত আছিলে, তেতিয়াও লাভলীনাই খবৰ লৈ আছে সেইসমূহ? অঁ, প্ৰতি মুহূৰ্ততে খবৰ লৈ থাকে আৰু আচলতে মাকেও মানে কি, যদিও অসুখ অনুভৱ কৰি থাকে
অসুখ অনুভৱ কৰি থাকিলে তাই আচলতে সেই সম্পৰ্কত তাই নাজানে। তাই মাক যে সুস্থ বুলি আচলতে এইফালৰ পৰা আচলতে জনোৱা হয় আৰু মাকেও তেনেকৈ বাৰ্তালাপ কৰে, কথা বতৰা পাতে হাঁহি ফুৰ্তিৰ মাজত। সেইটো হৈছে আটাইতকৈ ডাঙৰ এটা মানে যোগাত্মক দিশ, মাকৰ যোগাত্মক দিশ। মাকৰ যিমান সোমবাৰে ব্ৰত ৰাখে, মঙলবাৰে ব্ৰত ৰাখে, শিৱ বাবা আৰু বজৰং বুলি খুব ভাল ভক্ত। হয় হয়, লাভলীনা এতিয়া নহয় আগৰ পৰাই, তেওঁ শাওন মাহত আচলতে এই বোলবম বুলি কয়, শাওন মাহৰ এই মাহটোতে, পবিত্ৰ মাহটোতে তেখেতসকলে প্ৰায়ে মানে মানুহেই ব্ৰত ৰাখে, কিন্তু তাই অলপ ব্যতিক্ৰম। তাই সৰু অৱস্থাৰ পৰা যেতিয়া খেল আৰম্ভ কৰাৰ আগৰ পৰাই তাই ব্ৰত ৰাখে আৰু তেওঁক বজৰং বুলিক যথেষ্ট সন্মান কৰে আৰু বজৰং বুলি তেওঁ ভক্ত বুলি আমি জানো, আগৰ পৰাই জানো। নিশ্চয় প্ৰাঞ্জল, আমাৰ যিহেতু ফোনৰ সংযোগ বিচ্ছিন্ন হৈছে, গতিকে আমি কিছু অসুবিধাৰ সন্মুখীন হৈছোঁ পোনপটীয়া সম্প্ৰচাৰ কৰাত। আৰু আমি দেখুৱালোঁ বৰ্তমান যি লাভলীনাৰ ঘৰৰ পৰা, লাভলীনাৰ ঘৰত বৰ্তমান যি এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে আৰু তেওঁৰ পিতৃ বৰ্তমান পিতৃয়ে জনাইছে যে লাভলীনাই ইতিমধ্যে খেললৈ যোৱাৰ আগত সেইবাবে কথা পাতিছিল আৰু তেওঁ যথেষ্ট আত্মবিশ্বাসী আৰু পৰৱৰ্তী যিখন খেল আছে সেই খেলখনক লৈ পেলাই যথেষ্ট আশাবাদী। গতিকে মই এটা কথা ক'ব লাগিব যে বৰ্তমান আমি দেখুৱাই আছোঁ বৰ্তমান যি বাৰমুখীয়া যি গাঁও, গাঁৱত আনন্দমুখৰ পৰিৱেশ আৰু একে পৰিৱেশ কিন্তু বৰপথাৰতে দেখিবলৈ পোৱা গৈছে। আৰু আমি দেখুৱাইছোঁ বৰ্তমান যি মাতৃ যথেষ্ট অসুস্থ, তথাপিও কিন্তু আজি যেতিয়া কইনাৰ যি জয়ৰ খবৰ পাইছে তাৰপিছত ওলাই আহিছে আৰু ঘৰলৈ যিসকল যথেষ্ট লোকৰ যি সমাগম হৈছে সেই তেওঁ চাবলৈ আহিছে, কিন্তু মাতৃয়ে অৱশ্যে কোনো সংবাদ মাধ্যমৰ সন্মুখত তেওঁ মন্তব্য প্ৰকাশ নকৰোঁ বুলি কৈছে, কাৰণ যিহেতু অসুস্থ হৈ আছে। আৰু এইদৰে দেখিবলৈ পোৱা গৈছে যে বৰ্তমান বৰপথাৰত যি যথেষ্ট এক আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে আৰু সকলোৱে অপেক্ষা কৰিছে যে 4 আগষ্টত যিখন খেল হ'ব কোৱাৰ্টাৰ ফাইনেল, তাতো লাভলীনাই শ্ৰেষ্ঠত্ব আউজাৰি দি পেলাই খেলি সকলোৱে যি গৌৰৱ কঢ়িয়াই আনক সেয়া সকলোৱে বিচাৰিছে। নিশ্চয় নীলোৎপল, আপুনি লাইনত থাকিব আমাৰ সৈতে। এয়া হৈছে লাভলীনাৰ জয়যাত্ৰা। আজি প্ৰথমখন খেলত তেওঁ জয়লাভ কৰিবলৈ সক্ষম হৈছে আৰু আগন্তুক দিনতো এনেধৰণে জয়লাভ কৰি কৰি তেওঁ সোণৰ পদক আজৰি আনিব পেৰিছ অলিম্পিকৰ পৰা, সেইটোৱে সকলোৱে আশা কৰিছে। টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক বিজয়ী লাভলীনা বৰগোহাঁই আৰু IBA বিশ্ব মহিলা বক্সিং 2023তো তেওঁ চেম্পিয়নৰ খিতাপ অৰ্জন কৰিছিল। মহিলাৰ 75 কেজি শাখাত লাভলীনাই এই প্ৰদৰ্শন এইবাৰ আগবঢ়াইছে পেৰিছ অলিম্পিকত। আজি প্ৰথমখন খেলত জয়লাভ আৰু যথেষ্ট আত্মবিশ্বাসী ৰূপত লাভলীনাক দেখা পোৱা গ'ল আজি। 2016ৰ পৰা আন্তৰ্জাতিক পৰ্যায়ত বক্সিঙত ভাৰতক প্ৰতিনিধিত্ব কৰি আহিছে লাভলীনাই। 2017 এছিয়ান চেম্পিয়নশ্বিপত ব্ৰঞ্জৰ পদক পাইছিল। 2018 দিল্লীত অনুষ্ঠিত বিশ্ব চেম্পিয়নশ্বিপত ব্ৰঞ্জৰ পদক লাভ কৰিছিল। অলিম্পিকৰ বাবে যোগ্যতা অৰ্জন কৰা অসমৰ প্ৰথমগৰাকী মহিলা। 2020 লাভলীনাক অৰ্জুন বঁটা প্ৰদানেৰে সন্মান দিয়া হৈছিল। 2021 মেজৰ ধ্যানচান্দ খেলৰত্ন বঁটাৰ বক্সিঙৰ খিতানত তেওঁ মনোনীত হয়। লাভলীনাৰ যমজ বায়েক দুগৰাকীও ৰাষ্ট্ৰীয় পৰ্যায়ৰ কিক বক্সিং খেলুৱৈ আৰু এইবাৰ পেৰিছ অলিম্পিকত ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখি লাভলীনাই পদক আজৰি আনিব, তাকো সোণৰ পদক আজৰি আনিব বুলি সকলোৱে আশা কৰি আছে। আজি প্ৰথমখন খেলত তেওঁ জয়লাভ কৰিছে। বিগত সময়ত তেওঁ টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক আজৰি আনিছিল। এইবাৰ ব্ৰঞ্জতেই ক্ষান্ত থকাটো কোনেও বিচৰা নাই, এইবাৰ সোণৰ পদক আজৰি অনাটো সকলোৱে বিচাৰিছে আৰু এইবাৰ যথেষ্ট আত্মবিশ্বাসী ৰূপত লাভলীনা আছে আৰু সেইবাবে তেওঁ কঠোৰ অনুশীলনো চলাইছিল। কঠোৰ অনুশীলন আৰু সাধনা আছে যাৰ বাবেই আত্মবিশ্বাস তুংগত হৈ আছে লাভলীনাৰ। পেৰিছ অলিম্পিকত ভাৰতীয় খেলুৱৈৰ অভিযান চলি আছে। মহিলাৰ টেবুল টেনিছত সৃজা অংকুলাৰ জয়লাভ। 3-2 ছেটত সৃজা অংকুলাই জয়লাভ কৰিবলৈ সক্ষম হৈছে। ছিংগাপুৰৰ পেডলাৰক পৰাস্ত কৰিলে সৃজা অংকুলাই। আনফালে অলিম্পিকত পি ভি সিন্ধুৰ অগ্ৰগতিৰ খবৰো আহিছে। এষ্টনিয়াৰ ছাটলাৰক পৰাস্ত কৰিলে পি ভি সিন্ধুৱে। গ্ৰুপ পৰ্যায়ৰ খেলত পি ভি সিন্ধুৰ জয়লাভ। দুবাৰৰ অলিম্পিকৰ পদক বিজয়ী ছাটলাৰ পি ভি সিন্ধু তেওঁ ইণ্ডোনেছিয়াৰ ছাটলাৰক পৰাভূত কৰিবলৈ সক্ষম হৈছে। অগ্ৰগতি পি ভি সিন্ধুৰ, গ্ৰুপ পৰ্যায়ৰ খেলত পি ভি সিন্ধুৰ জয়লাভ, দুবাৰৰ অলিম্পিকৰ পদক বিজয়ী ছাটলাৰ পি ভি সিন্ধু। আনফালে পুৰুষৰ 50 মিটাৰ ৰাইফলৰ শ্বুটিঙৰ ফাইনেলত স্বপ্নিল কুশালে। ফাইনেলত অংশ ল'ব 8 শ্বুটাৰে আৰু তাৰ ভিতৰত আছে পুৰুষৰ 50 মিটাৰ ৰাইফলৰ শ্বুটিঙৰ
ফাইনেলত অবতীর্ণ হওয়া ভারতের স্বপ্নীল কোসালে আটজন শ্বুটারের সুত্রে তেও ফাইনেলত অবতীর্ণ হয়েছে। আনফালে পুরুষের ব্যাডমিন্টনত লক্ষ্য সেনের অগ্রগতি, ইন্দোনেশিয়ার শাটলারের বিরুদ্ধে লক্ষ্য সেনের জয়লাভ, 2-0 পুনপটিয়া সেটত লক্ষ্য সেনের জয়লাভ, গ্রুপ পর্যায়ের খেলত লক্ষ্য সেনের জয়লাভ। মুঠতে ভারতীয় খেলোয়াড়সকলের বিজয় যাত্রা পেরিস অলিম্পিকত অব্যাহত আছে। পদক তালিকার আমি গোটেখিনি তথ্য দিব বিচাৰিছো। এই মুহূর্তত অলিম্পিকর পদক তালিকার শীর্ষত কোন কোন আছে সেই তালিকাখন আমি আপনাদের আগবাম। আর পুরুষের ব্যাডমিন্টনত লক্ষ্য সেনের অগ্রগতির খবরও আমি আকো এবার জানাইছো। ইন্দোনেশিয়ার শাটলারের বিরুদ্ধে লক্ষ্য সেনের জয়লাভ, 2-0 পুনপটিয়া সেটত লক্ষ্য সেনে জয়লাভ করবলে সক্ষম হয়েছে, গ্রুপ পর্যায়ের খেলত লক্ষ্য সেনে জয়লাভ করেছে। এবার পেরিস অলিম্পিকের বহুখিনি আশা করা হয়েছে ভারতীয় খেলোয়াড়সকল, আর ইতিমধ্যে সকল ভারতীয় খেলোয়াড়ের মাজত আত্মবিশ্বাস তুঙ্গত দেখবলে পাওয়া গেছে আর পূর্ণ অনুশীলন চলাই গেছে প্রতিগী খেলোয়ে। এবার বহুকটা পদক আহিব বলে আশা করা হয়েছে। ইতিমধ্যে দুটা ব্রঞ্জর পদক ভারতে জয়লাভ করবলে সক্ষম হয়েছে। আগন্তুক যদি খেল আছে সেই খেলসমূহতো ভারতে পদক নিশ্চিত করব পারিব বলে সকলে বিশ্বাস করেছে। রাজ্যত আগন্তুক 5 দিন বরষুণের আগজাননি, বতর বিজ্ঞান কেন্দ্রে সদরি করে এই তথ্য। সাগর পৃষ্ঠর ধুমুহার ফলত উত্তর পূবত পড়ব বরষুণের প্রভাব, বুধবারের 4 আগস্ট রাজ্যের ভিন্ন স্থানত হব মজলিয়া বরষুণ, রাজ্যের 2 এঠাইত বিজুলি ঢেরেকনি হব পারে প্রবল বৃষ্টিপাত, উত্তর পূর্বাঞ্চলের আন রাজ্যতো পড়ব ইয়ার প্রভাব। আজ 31 জুলাই 2024 হ্যাঁ, সবসে পেলে বাত সিনপ্টিক সিচুয়েশন কি, দ্য সাইক্লোনিক সার্কুলেশন ওভার নর্থ ইস্ট আসাম এন্ড নেবারহুড now lies over south Assam and extends up to 0.9 kilometers above mean sea level. Iske alawa, the cyclonic circulation over Jharkhand and neighborhood now lies over Gangetic West Bengal and neighborhood and extends up to 3.1 kilometers above mean sea level. Sathi sath, the monsoon trough at mean sea level now passes through Ganganagar, Hisar, Delhi, Hardoi, Dehri, Purulia, Sagar Islands and then east southeastwards to northeast Bay of Bengal. Or lastly, the cyclonic circulation over Bangladesh and neighborhood at 3.1 kilometers above mean sea level has become less marked. Weather warning ki baat kare to hum log expect kar rahe hain ki Devon mein Assam, Meghalaya, Nagaland, Manipur, Mizoram aur Tripura ke ek ya do sthanon mein thunderstorm और लाइटनिंग होने की संभावना है। साथ ही साथ मिजोरम के एक या दो स्थानों में एक्सट्रीमली हैवी रेनफॉल होने की संभावना है। इसके अलावा असम, मेघालय और मणिपुर के एक या दो स्थानों में हैवी टू वेरी हैवी रेन होने की संभावना है और नागालैंड और त्रिपुरा के एक या दो स्थानों में हैवी रेनफॉल होने की संभावना है। रही बात थंडरस्टॉर्म और लाइटनिंग की, तो ये हम लोग एक्सपेक्ट कर रहे हैं कि असम, मेघालय, नागालैंड, मणिपुर और मिजोरम के एक या दो स्थानों में थंडरस्टॉर्म लाइटनिंग हो सकती है। इसके अलावा ये भी एक्सपेक्ट किया जा रहा है कि असम, मेघालय, मणिपुर और मिजोरम के एक या दो स्थानों में हैवी टू वेरी हैवी रेनफॉल होने की संभावना है और साथ ही साथ नागालैंड और त्रिपुरा के एक या दो स्थानों में हैवी रेनफॉल होने की संभावना है। डे थ्री की बात करें तो डे थ्री में हम लोग एक्सपेक्ट कर रहे हैं कि अरुणाचल प्रदेश, असम, मेघालय, नागालैंड, मणिपुर, मिजोरम और त्रिपुरा के एक या दो स्थानों में थंडरस्टॉर्म लाइटनिंग होने की संभावना है। वहीं हैवी रेन एक्सपेक्ट किया जा रहा है एक या दो स्थानों में अरुणाचल प्रदेश, असम, मेघालय, नागालैंड, मणिपुर, मिजोरम और त्रिपुरा के। डे फोर में एक्सपेक्ट किया जा रहा है कि अरुणाचल प्रदेश, असम, मेघालय, नागालैंड, मणिपुर, मिजोरम और त्रिपुरा के एक या दो स्थानों में थंडरस्टॉर्म और लाइटनिंग होने की संभावना है। साथ ही साथ ये भी एक्सपेक्ट किया जा रहा है कि अरुणाचल प्रदेश, असम, मेघालय और नागालैंड के एक या दो स्थानों में हैवी रेनफॉल होने की संभावना है।
और डे फाइव में एक्सपेक्ट किया जा रहा है कि अरुणाचल प्रदेश, असम, मेघालय, नागालैंड, मणिपुर, मिजोरम और त्रिपुरा के एक या दो स्थानों में थंडर स्टॉर्म लाइटनिंग होने की संभावना है। वहीं ये भी एक्सपेक्ट कर रहे हैं हम लोग कि असम और मेघालय के एक या दो स्थानों में हैवी टू वेरी हैवी रेनफॉल बारिश होने की संभावना है। লাভলিনাই পেৰিছ অলিম্পিকত অগ্ৰগতি লাভ কৰিছে, প্ৰথমখন খেলত জয়লাভ কৰিছে। আনন্দিত এতিয়া সকলো আৰু সকলোৱে বিশ্বাস কৰিছে যে আগন্তুক দিনসমূহৰ যিবোৰ খেল আছে সেই খেলসমূহতো লাভলিনাই সুন্দৰ প্ৰদৰ্শন আগবঢ়াবলৈ সক্ষম হ'ব আৰু পেৰিছ অলিম্পিকৰ পৰা এইবাৰ সোণৰ পদক আজৰি আনিবলৈ সক্ষম হ'ব। আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা বৰ্তমান লাভলিনাৰ বৰপথৰ বাসগৃহত উপস্থিত আছে। লাভলিনাৰ বাসগৃহত আনন্দময় পৰিৱেশ, নীলোৎপল আৰু কি জনাব আপুনি? আমি বৰ্তমান ইতিমধ্যে যিহেতু গম পাইছে সকলে লাভলিনাই ইতিমধ্যে প্ৰি কোৱাৰ্টাৰ জয়লাভ কৰিছে আৰু আমাৰ লগত লাভলিনাৰ পিতৃ টিকেন বুঢ়াগোহাঁই আছে, টিকেন বুঢ়াগোহাঁই আছে আৰু মই দেখুৱাইছোঁ এয়া আমাৰ সতীৰ্থ দেৱাশী গৌতমে মিঠাই খুৱাইছে লাভলিনাৰ পিতৃক আৰু যথেষ্ট এক আনন্দমুখৰ পৰিৱেশ। সকলোৱে জানিছিলে, সকলোৰে বিশ্বাস আছিল লাভলিনাই প্ৰি কোৱাৰ্টাৰত জয়ী হ'ব আৰু কোৱাৰ্টাৰতো জয়ী হ'ব, এবাৰ কিন্তু লাভলিনাই সোণ আজৰি আনিবলৈ সক্ষম হ'ব সেয়া সকলে আশা কৰিছে। কি ক'ব, ভাল লাগিছে কিয়নো তাই যিখিনি কষ্ট কৰিছে সেই কষ্টৰ মূল্যটো নিশ্চয় তাই পাব লাগিব আৰু যিহেতু মেডেললৈ এতিয়াও দূৰ আছে, তাই প্ৰথম এইখন প্ৰথম গেমখনহে জিকিছে প্ৰথম বাউটটো আৰু তাৰ দ্বিতীয়খন এতিয়া যিখন আছে সেইখনো এখন বৰ প্ৰত্যাহ্বানমূলক গেম হ'ব আৰু তাৰপিছতো তেনেকৈ প্ৰত্যাহ্বানটো থাকিবই দিয়ক আৰু সেইখিনি নেওচি গৈ তাই যিটো স্পীড লক্ষ্য সেই লক্ষ্যত উপনীত হ'ব পাৰিলে আমাৰো ভাল লাগিব পিতৃ মাতৃ হিচাপে আৰু তাই নিজৰো যিটো আশা আছে সেই আশাটো পূৰণ হ'ব বুলি মই ভাবোঁ। আপোনালোকৰ ঘৰত যথেষ্ট অসুবিধা হৈ আছে, মাতৃৰ অসুখ হয়, তাৰ বাবে আপোনালোকে আজি বৰ বেছি আনন্দ ফূৰ্তি কৰিব পৰা নাই। লাভলিনাও জানে মাতৃৰ অসুখ বুলি, তথাপিও কিন্তু সকলো কিন্তু এইবিলাক চিন্তা থকাৰ পিছতো কিন্তু লাভলিনাই ভালকৈ খেলিছে সেয়া নিশ্চয়কৈ আশাৰ বতৰ নহয় জানো? নহয় হয়, সেইটো আমি তাইক বাৰে প্ৰতি কৈ আছোঁ যে আমি সুস্থ আছোঁ, মাও সুস্থ আছে, যিহেতু মই আছোৱেই লগত, আমাৰ কথা চিন্তা কৰিব নালাগে আৰু তইতো নিজৰ যিটো তই নিজৰ যিটো কামত গৈছ সেই কামটোত তই মনোযোগ দিব লাগে আৰু সেইটো তাই সেইবাৰ কেতিয়া কথা বতৰা হৈছিল? সেইবাৰ আমি এতিয়া তাই আমাৰ ইয়াৰ সময়মতে প্ৰায় 2টামান বজাত আমি ফোন কৰিছিলে তাই যে মই যাবলৈ ওলাইছোঁ বুলি আৰু এই অলপ আগতে 2টামান বজাতে আমাৰ লগত ভিডিঅ' কলত কথা পাতিছে আৰু আমাৰ পৰা শুভেচ্ছা লৈছে আৰু গৈছে সিমান। আৰু লাভলিনাই শাওন মাহৰ ব্ৰতো ৰাখিছে পানী? আমি নিশ্চয় নিশ্চয় ৰাখিছে, নিশ্চয় ৰাখিছে। তাই এই শাওন মাহৰ যিটো আপোনাৰ শাওনমহীয়া যিটো এইটো বোলবম বুলি কয় এই তাৰ কাৰণে তাই নিৰামিষ আহাৰ গ্ৰহণ কৰে আৰু সেইটো এমাহ সম্পূৰ্ণ কৰিব। নিশ্চয় এয়া আছিলে লাভলিনাৰ পিতৃ টিকেন বুঢ়াগোহাঁইৰ সৈতে আমাৰ এক্সক্লুচিভ সাক্ষাৎকাৰ। তেখেতে ইতিমধ্যে কৈছে যে লাভলিনাৰ সৈতে আজি কিছু সময়ৰ বাবে কথা পাতিছিলে আৰু তেওঁৰ মাতৃৰ যথেষ্ট অসুস্থ হৈ আছে, সেই আজিৰ পৰা দুদিন পূৰ্বে চিকিৎসালয়ৰ পৰা আনিছে কিন্তু পিতৃয়ে কৈছিল যে এইবিলাক চিন্তাটো বাদ দে, ভালদৰে খেল আৰু খেলত জয় পৰাজয় থাকে, সেয়া যথেষ্ট প্ৰত্যাহ্বানপূৰ্ণ খেল কেইবাখনো আছে কিন্তু তথাপি সকলোৱে আশা কৰিছে লাভলিনাৰ শ্ৰেষ্ঠত্ব যে খেলিব। তাই লাভলিনা যথেষ্ট ছিৰিয়াছ এগৰাকী এগৰাকী যুঁজাৰু যুঁজাৰী মানসিক যুঁজাৰু মানসিকতাৰ এগৰাকী খেলুৱৈ, গতিকে লাভলিনা এবাৰো এইবাৰ পদকৰ ৰং সলনি কৰিব সেয়া সকলোৱে আশা কৰিছে আৰু লাভলিনাৰ গৃহ বৰ্তমান আনন্দমুখৰ পৰিৱেশে বিৰাজ কৰিছে। ধন্যবাদ নীলোৎপল, এয়া লাভলিনাৰ ঘৰৰ পৰিৱেশ কিছু আমি দেখুৱালোঁ। পেৰিছ অলিম্পিকত লাভলিনাৰ এই সফলতাক লৈ উৎফুল্লিত সকলো, কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে অসম কন্যা লাভলিনাই। লাভলিনাৰ হাতত পৰাস্ত হ'ল নৰৱেৰ সুনিভা হফষ্টেড, ৰেফাৰীৰ সৰ্বসন্মত সিদ্ধান্ততেই জয়ী হয় লাভলিনা বৰগোহাঁই। আৰু সুনিভা হফষ্টেডো এগৰাকী সবল প্ৰতিদ্বন্দ্বী আছিল কাৰণ তেওঁ জুনিয়ৰ বিশ্ব চেম্পিয়ন খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছিল বিগত সময়ত, সেয়েহে এগৰাকী সবল প্ৰতিদ্বন্দ্বীক আজি লাভলিনাই পৰাভূত কৰি নিজৰ সক্ষমতা আকৌ এবাৰ প্ৰমাণ কৰিছে। লাভলিনাই কিমান কষ্ট কিমান অনুশীলন কৰিছে লাভলিনাই তেওঁৰ খেলতেই সেইখিনি প্ৰমাণিত হ'ল। মহিলাৰ 75 কেজি শাখাত লাভলিনা বৰগোহাঁইৰ জয়লাভৰ পাছতেই এতিয়া সোণৰ মেডেলৰ আশা অধিক সজীৱ হৈছে ভাৰতৰ বাবে। বৰ্তমান মেডেল টেলিৰ শীৰ্ষত আছে চীন, 7টা সোণ, 7টা ৰূপ আৰু 2টা ব্ৰঞ্জৰ পদকেৰে বৰ্তমান তালিকাৰ শীৰ্ষত আছে চীন। তাৰ পাছতে আছে জাপান, জাপানেও 7টা সোণ লাভ কৰিছে, 2টা
রূপ লাভ করেছে আর চারিটা ব্রঞ্জ লাভ করেছে। ফ্রান্সে ছটা সোণ লাভ করেছে, নটা রূপর পদক লাভ করেছে আর পাঁচটা ব্রঞ্জর পদক লাভ করেছে। গ্রেট ব্রিটেইন চারি নম্বর স্থানত আছে, ছটা সোণর মেডেল, পাঁচটা রূপর মেডেল আর পাঁচটা ব্রঞ্জর মেডেল। আর ভারত বর্তমান তালিকার 35 সংখ্যক স্থানত আছে, দুটা ব্রঞ্জর সহায়ত ভারতে 35 সংখ্যক স্থান অধিকার করে আছে। কিন্তু ভারতীয় খেলোয়াড়সকলের সুন্দর প্রদর্শন দেখি আছো আমি, আর সেই প্রদর্শনবর আশা করব পারি যে ভারতের হাতলে আরও কেবাটাও মেডেল আসব। লাভলীনায় যে ধরনের উন্নত প্রদর্শন করেছে, ঠিক একধরনের আন আন শিতানবরতো ভারতীয় খেলোয়াড়সকলে সুন্দর প্রদর্শন অব্যাহত রাখিছে আর আরও দুই তিনিটা বা তাতোক অধিক মেডেল ভারতে অর্জন করব বলে আশা করা হয়েছে আর তালিকার উপরলে যাব বলে সকলে আশা করেছে। পরবর্তী খবর, নগাঁওর নেহরুবালীত শোকাবহ ঘটনা। কলং নৈত গা ধুবলে গিয়ে নিখোঁজ হল এজন কিশোর। নিখোঁজ হওয়া কিশোরজনের নাম সাহিল বাসফর। চারি বন্ধুর সুতরাং কলং নৈত গা ধুবলে গেছিল সাহিল। সাহিলর সন্ধানত SDRFর উদ্ধার অভিযান। নিখোঁজ সাহিলর ঘর নগাঁওর রামকৃষ্ণ পথত। নগাঁওর নেহরুবালীর খবর আমি জানাইছো, এক শোকাবহ ঘটনা সংঘটিত হয়েছে। কলং নৈত গা ধুবলে গিয়ে নিখোঁজ হল এজন কিশোর। নিখোঁজ হওয়া কিশোরজনের নাম সাহিল বাসফর। চারি বন্ধুর সুতরাং কলং নৈত গা ধুবলে গেছিল সাহিল। সাহিলর সন্ধানত SDRFর উদ্ধার অভিযান চলি আছে। মানে লড়া চারিটা গা ধুই আছিল, এটা বহি আছিল কিনারত। তাইছে মো বোলো আমার এহেতকিটা কলো এহেন্টে মাছ ধরি আছে। মাছ ধরি থাকুন মো বোলো তহঁতে এটা গা ধুব নালাগে, মই শাককেইটামান বুটলিয়ে ভাত বনাই তাৰপিছত গোটেইকেইটা একেলগে গা ধুব। তেনেকুৱাতে ল'ৰাটো পানী খাই বচাক বচাক বুলি চিঞৰি আছে। চিঞৰি থাকুন আমাৰ ছোৱালীজনীয়ে কৈছে আইতা ল'ৰাটো ডুবিল। ডুবি বুলি কওঁতে এইখিনি যেতিয়াই নাইকিয়া হৈ গৈছে ল'ৰাটো, তেতিয়া মানে এই পোৱালিকী চাৰিটা দৌৰি উঠি গৈছে তিনিটা। এটাই মানে বহি আছে বেমাৰী, সি বহি থাকোঁতে সি আকৌ ল'ৰাকেইটাক কৈ আছে, ল'ৰা দুটাই কেমেৰা উঠাই ভিডিঅ' কৰিছে, কৰি পেলাই বাইক লৈ গুচি গ'ল, কিন্তু ল'ৰাটোক ননমালে। তেনেকুৱাতে এইখিনিৰ পৰা যে নাইকিয়া হ'ল, মই সেইপিনৰ পৰা হুলস্থুল কৰিলোঁ। এহেঁত তিনিটাক ধৰিলে, ধৰি পেলাই ইয়াত বহুৱাই থৈছে। আমি সিপাৰৰ পৰা ঘূৰি আহি তাৰপিছতে এহেঁতক ধৰিছোঁ। ঘূৰি আহিছোঁ, আমাৰ ল'ৰা হেৰাই গৈছে পানীত। আমাৰ ল'ৰাক বিচাৰি দিয়ক দাদা, মই আপোনাৰ হাত জুৰি আছো। 12 বছৰ চাৰিল পাছবৰ আমিনগাঁওত বিদেশী সিগারেট জব্দ। কামরূপ আরক্ষীর অভিযানত জব্দ হল বৃহৎ পরিমাণের সিগারেট। 22,000 বাকস সিগারেট জব্দ করে আরক্ষী। সিগারেট সহ আটক চারিজন সরবরাহকারীক, আটক সাহিল দেওয়ান, আশিক ইকবাল, আটক অজিত চালয়, পরশু বৈশ্য নামের চারিজন। শিলচরের পর ছত্তিশগড় নি থাকা হয়েছিল সিগারেটখিন। চালকর স্বীকারোক্তিত বরাগাঁওর MR কিং গুদামত অভিযান চলিল। কর ফাঁকি কোটপা আইন উলঙ্ঘারে সরবরাহ করেছিল এই সিগারেটখিন। মায়ঙত হাতীর আক্রমণত নিহত পবিতরার বনকর্মী। নিহত বনকর্মীজন মঙ্গলদৈর হীরাকুমার। নিহত হীরাকুমার হাতী মাউত হিসাবে কর্মরত আছিল। হাতীটুক খাদ্য দিয়ার সময়তে ভরিরে গছকে মাউতক। ইয়ার পূর্বেও দুজনক হত্যা করেছিল একটা হাতিয়ে। মায়ঙত এই হাতীর আক্রমণত এজন বনকর্মীর মৃত্যুর খবর। নিহত বনকর্মীজন মঙ্গলদৈর হীরাকুমার। রানীর খপেগাঁওত বন্যহস্তির আক্রমণত আহত হল এজন কৃষক। দিন দুপুরতে ঘরের পিছফালে প্রবেশ করেছিল হাতিটে। হাতি খেদিবলে চেষ্টা করতে কৃষক বনেশ্বর দাসক আক্রমণ করে। হাতির আক্রমণত গুরুতরভাবে আহত হয়েছে কৃষক বনেশ্বর দাস। চিকিৎসালয় প্রেরণ করা হয়েছে আহত কৃষক বনেশ্বর দাসক। বর্তমানলৈ বন বিভাগের লোক ঘটনাস্থলীত উপস্থিত হওয়া নাই। হাতি তো বহুখিনি আগত, মই বহুত পাছত ৰোৱাই দিন নামি গেলে হাতি তো। তাৰপিছত মই 5টামান দাবল পাৰে আছে হাতি থৈ। তাৰপিছত মই পাছে পাছে এক দাবল নামি গেলোঁ। হাতি তো যায়েই আছে, মানে হেকেলে হেকলাই যাই আছিলোঁ। তাৰপিছত হাতিটো যেতিয়া ঘূৰি পেলাই উল্টাকে মোক খেদা মাৰলা, মই তাৰমানে নাহ পাছত দাৰ নল'লোঁ। পৰি পৰি যাওঁ মানুহটো তো, পৰি পৰি যাওঁ এনেকৈ এই থলে হাতি তো। আহি একদম মানে সাইডত বোকাওতে হাতিটো আৰু সাইডত আকচু বাঁহত কচিয়া দি আছে। তাৰপিছত বহু টাইম পাছতে হাতিটো আৰু গৈছিল। তাৰপিছতে মই উঠি পেলাই উঠ মাহা গৈছে মুখৰ
সাইডে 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 আমার মানে থর বড় থর বড় পুরো বন বিভাগের মানুষ আসেন নাকি আপনার খবর লোক নাই নাই কেউ নাই। রাজ্যত পুনের ডাইনি অন্ধবিশ্বাসের ঘটনা। তেজপুরের কঠালগুড়ি নপাম বস্তির ডাইনি অন্ধবিশ্বাসের বলি হল এগারী মহিলা। দাঁড়ে ঘপিয়ে এগারী মহিলা হত্যার চেষ্টা চলা হয়। প্রথম পি প্রাণরক্ষা মহিলাগীর ঘটনা জড়িত দুগী মহিলা গ্রেপ্তার করেছে আরক্ষী। তেজপুর এবার এই ঘটনা সংঘটিত হয়েছে, ডাইনি অন্ধবিশ্বাসের ঘটনা। তেজপুরের কঠালগুড়ি নপাম বস্তির ডাইনি অন্ধবিশ্বাসের বলি হল এগারী মহিলা। দাঁড়ে ঘপিয়ে এগারী মহিলাক হত্যার চেষ্টা চলালে আন এগারী মহিলায়। ৰাতিপুৱাই আহিছিলে 6টা বজাত, 6:30 দালৈ কাটিবলৈ। তেতিয়া মোৰ ল'ৰাটো ধৰিলে, ল'ৰাটো ধৰি কৈছে কি হেৰি চিঞৰ বাখৰ কৰি আছে বুলি কৈছে। নাই বোলে মোৰ ল'ৰাটোক তোমাৰ এই তোমাৰ মায়ে মাৰিছে বুলি দালৈ ঘাপ মাৰিব ধৰিছিলে মোক। তেতিয়া ল'ৰাটো কাঢ়ি থ'লে। I stand in support of Network 18's project One Tree. As you can see, we are living in this world where there's so much pollution happening. Our temperatures, the uneven weather conditions. And I believe it's our responsibility as human beings to save our trees and make this world a better place. শদিয়াত অপহৃত কিশোরের মৃতদেহ উদ্ধার। অরুণাচলের কালিখোলা নামের ঠাইত উদ্ধার হল 12 বছরীয় রোহিত বাহাদুর ছেত্রীর মৃতদেহ। অপহরণ হওয়া স্থানের প্রায় 800 মিটার দূরত গাঁতত পুতি থাকা অবস্থা আরক্ষী উদ্ধার করে মৃতদেহ। মঙ্গলবারে গ্রেপ্তার করা অপহরণকারী স্বীকারোক্তির ভিত্তিতে আজি পুৱতি নিশা গাঁতের খান্দি উলিয়ালে ছাত্রজনের মৃতদেহ। অপহরণ করার দিনায় কিশোরটিক হত্যা করার সন্দেহ করেছে আরক্ষী। উল্লেখযোগ্য যে 22 জুলাইত অপহরণ করেছিল শদিয়া সোনপুরা উদয়পুর গাঁওয়ার নরবাহাদুর ছেত্রী নামের লোকজনের 12 বছরীয় পুত্র। অপহরণ করে মুক্তিপণ হিসাবে 25 লাখ টাকা দাবি করেছিল অপহরণকারীয়ে। অরুণাচলের 28 মাইল নামের ঠাইত সংঘটিত হয়েছিল অপহরণকাণ্ড। বিদ্যালয়ের ঘরলে গিয়ে থাকা অবস্থাতেই কিশোরজনক অপহরণ করেছিল দুর্বৃত্তয়। আর অবশেষত অপহৃত কিশোরজনের মৃতদেহ উদ্ধারক এতিয়া হাহাকার লাগিছে সমগ্র অঞ্চলজুড়ি। অরুণাচলের কালিখোলা নামের ঠাইত উদ্ধার হল 12 বছরীয় রোহিত বাহাদুর ছেত্রীর মৃতদেহ। এক শোকাকুল অবস্থা বিরাজ করেছে। অপহরণ হওয়া স্থানের প্রায় 800 মিটার দূরত গাঁতত পুতি থাকা অবস্থা আরক্ষী উদ্ধার করে মৃতদেহ। অরুণাচলের গোর্খা এসোসিয়েশনের সহযোগত আজি দিগারু ঘাটের যে পদ অবরোধ কার্যসূচী আমি করেছো, কেননা আমার ছাত্র হওয়া 22 জুলাই দিনা হল আমার ছাত্র অপহরণ করে লই যায় দুষ্কৃতিকারী দুজনে। সেই দুষ্কৃতিকারী দুজনে লই যাওয়ার ফলত 8 দিন উপরে যাওয়ার পাশতো অরুণাচল প্রশাসনে উলিয়াব নোৱাৰা সন্ধান। সেইভাবে আমি যাকালি আমি একটা প্রতিবাদী কার্যসূচী রাখিছিলো, থানা ঘেরাও কার্যসূচী। সেই থানা ঘেরাও কার্যসূচী রখার পাশতে যাকালি আমি গম পাইছো ছাত্রজনের মৃত্যুদেহ উদ্ধার হয়েছে রাতেপা। আজি আমার যে ছাত্রজন আছে, ছাত্রজনের যে দুঃখী, যার বাবে মৃত্যুবরণ করে উচিত শাস্তি ফার্স্ট আদালত রাখি ফাঁসি প্রদান করব। আমার যে ছাত্রগুলি মৃত্যু ঘটিলে সেই মৃত্যু ঘটার পরিবারক এককালীনভাবে হারিয়ে প্রস্তাব রাখা অতি সোনকালে সংজ্ঞান আগ্রহে অন্যথা আমি জঙ্গি আন্দোলন বাধ্য। নগাঁওত হিট এন্ড রানের ঘটনা। নিশা নির্জন পথত পথচারীক খুন্দিয়ালে ট্রেক্টরে। পথচারীক মহতিয়ায় মাটি কঢ়িয়া ট্রেক্টরে পলায়ন করে। ট্রেক্টরের খুন্দাত ঘটনাস্থলীতে মৃত্যু হল পথচারীজনের। খোজকাঢ়ি গিয়ে থাকা অবস্থা পথচারীজনের গার উপরে চলাই নিলে ট্রেক্টর। সিসিটিভিত বন্দী হয়েছে এই ভয়ঙ্কর দৃশ্য। নগাঁও হৈবর গাঁওয়ের পুরনি এটি রোডত নিশা সংঘটিত হয় এই ঘটনাটি। পশ্চিম নলবারীর কেইবাটাও প্রান্তত চোরের সাফাই অভিযান চলিল। মোলারকুচির ছায়াপাড়া চুবুরীর 10টারও অধিক স্থানত চোরের হাতুরা পড়িল। চোরে লুটি লৈ যায় বহুকেইটা মন্দিরের সা সামগ্রী। ঘটনাস্থলীত বেলখর আরক্ষী উপস্থিত হয়ে তদন্ত আরম্ভ করে। চোরে লুটি নিলে মন্দিরের তাল, শরাই, কাঁহর বালতি, কাহিকে ধরে বিভিন্ন সামগ্রী। জুলাই নিশা আমার মোলারকুচি বেলখর থানার অন্তর্গত মোলারকুচি গাঁও ছায়াপাড়া চুবুরীর প্রায় ঘরুয়া নামঘরবিলাক 10-9-10 ঘর মানুষের নামঘরত থাকা সামগ্রীবিলাক যেনে কাহর, কাহি, চাকি, এই লোটা, মূল্যবান সামগ্রীবিলাক যোৱা নিশা চুরে চুরি করে লৈ যায়। মোটামুটি 10 ঘর রয়েছে।
আরক্ষী আহিছে তেওঁলোকে তদারক কৰি কৈছে কাৰ কি বস্তু চুৰ হৈছে এইবিলাক লিখি লৈ গৈছে। এইটো মৃণাল বৰ্মনৰ ঘৰ, এওঁলোকৰ পৰা দুখন তামোল কাঢ়ি এখন শৰাই আৰু মন্দিৰত থকা পইচা আৰু এটা বাল্টি তামোল বাল্টি চুৰি কৰি নিছে। আৰক্ষীক আমি এই আহ্বান জনাওঁ যাতে অতি সোনকালে যাতে সৌৰভ কৰায়ত্ত কৰি উচিত শাস্তি দিয়ে। এইটোৱে পুৱতি নিশা ৰাতি 3-4 বজাত লৈ গৈছে। কি কি সামগ্ৰী? কি কি সামগ্ৰী নিছে মানে মন্দিৰবিলাকৰ পৰা আপোনাৰ যিবিলাক তাল আছে, কাঁহৰ কাঁহী, বাল্টিং আৰু মাননীবিলাকো আছিল, টকা পইচা, সেনেকৈ কিছুমান মূল্যৱান সামগ্ৰী লৈ গৈছে। সন্দেহ তেনেকৈ হোৱা নাই, কিন্তু যোৱাকালি দুপৰীয়া প্ৰায় 3 ব্যক্তি বাথৰুমৰ টেংকি পৰিষ্কাৰ কৰিম বুলি আহি ঘৰৰ ভিতৰত সুধি সুধি গৈছে। সুধি মানে তেওঁলোকে আমি মাতা নাই, তেওঁলোকে নিজে উপযাচি কিনে আহিছিল, তেওঁলোকৰ ওপৰত আমাৰ সন্দেহ আছে। আগতে তেনেকুৱাকৈ চুৰ হোৱা নাই, কিন্তু আমাৰ আগৰ যিবিলাক চুবুৰী আছে তাত ছাগলীয়ে হওক বা গৰুৱে হওক আৰু মন্দিৰত চুৰি কাৰ্য প্ৰায় সঘনে সংঘটিত হৈ আহিছে। 3 আগষ্টত জাগিৰোডৰ টাটা ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ ভূমিপূজন চুক্তি সম্পন্ন হৈছে। 517.27 বিঘা ভূমি লিজত দিয়া প্ৰক্ৰিয়া 2026 চনৰ ভিতৰত টাটাই আৰম্ভ কৰিব প্ৰকল্পটোৰ কাম। 13 মাৰ্চত ভাৰ্চুৱেলি আধাৰশিলা স্থাপন কৰিছিল প্ৰধানমন্ত্ৰীয়ে। এই প্ৰকল্প নিৰ্মাণত ব্যয় হ'ব 27,000 কোটি টকা। এই প্ৰকল্পত প্ৰতিদিনে উৎপাদন হ'ব 48 মিলিয়ন চিপছ। প্ৰত্যক্ষ পৰোক্ষভাৱে নিযুক্তি লাভ কৰিব 30,000 নিবনুৱাই। মুখ্যমন্ত্ৰীয়ে সম্পন্ন কৰিব প্ৰকল্পৰ ভূমিপূজন। এই প্ৰকল্পটোক লৈ আশাবাদী প্ৰতিগৰাকী লোক। জাগিৰোডৰ কাৰণে অত্যন্ত ভাল খবৰ, কিন্তু জাগিৰোডৰ কাৰণে নহয়, অসমৰ কাৰণে ভাল খবৰ, উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে ভাল খবৰ। এনেকুৱা ডাঙৰ ইণ্ডাষ্ট্ৰী অসমত বা উত্তৰ পূৰ্বাঞ্চলত আগতে কেতিয়াও হোৱা নাছিলে। প্ৰাইভেট ইণ্ডাষ্ট্ৰী কোনোবাই 14,000 ডাইৰেক্ট চাকৰি দিব, 13,000 ইনডাইৰেক্ট চাকৰি দিব আৰু প্ৰায় 30,000 কোটি টকাৰ ইনভেষ্টমেণ্ট হ'ব, আগতে এইটো কেতিয়াও হোৱা নাছিল। এইটো ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কাৰণে এই সপোনটো আমাৰ দিঠকত পৰিণত হ'ল। আৰু টাটা কোম্পানীয়েও ইয়ালৈকে কাম কৰিবলৈকে আহিলে, ইয়াতে ইণ্ডাষ্ট্ৰী বনাবলৈকে আহিলে, তেওঁলোককো অন্তৰৰ নিহিত কোণৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাৰ অঞ্চলৰ লগতে অসমৰ ল'ৰা ছোৱালী ইয়াত চাকৰি পাওক আৰু এই ইণ্ডাষ্ট্ৰী হোৱাৰ লগে লগে আৰু ইণ্ডাষ্ট্ৰী অসমলৈকে আহক, তাৰ কাৰণে সদায় আশা কৰিম, সদায় ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম। অসমৰ ভাল হওক, উত্তৰ পূৰ্বাঞ্চলৰ ভাল হওক, জাগিৰোডৰ ভাল হওক, তাৰ কাৰণে কামনা কৰিছোঁ। অসমৰ কাৰণে অহা 3 তাৰিখটো এটা ঐতিহাসিক দিন, যে ছেমি কণ্ডাক্টৰ ভূমিপূজন অহা 3 তাৰিখে অনুষ্ঠিত হ'ব আৰু ইয়ে আগন্তুক দিনত অসমৰ ঔদ্যোগিক ক্ষেত্ৰখনৰ লগতে পৃথিৱীৰ ছেমি কণ্ডাক্টৰৰ জগতখনলৈ পূবৰ দুৱাৰ মুকলি হোৱাৰ পথেৰে আমি আগবাঢ়িছোঁ। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমে এধাপ এধাপকৈ উন্নয়নৰ দিশেৰে আগবাঢ়ি গৈছে আৰু এই ছেমি কণ্ডাক্টৰৰ এই ইয়াত যি উদ্যোগ, এই উদ্যোগ হ'ব মাইলৰ খুঁটি। সময় হৈছে এতিয়া বাতৰি পৰা বিদায় লোৱাৰ, কিন্তু কিছু সময়ৰ পাছতে লৈ আহিম দ্ৰুত সংবাদ। নমস্কাৰ।